জান তরাজনী ইমান ভয় খাইছা কেলে? নহব ন, মই হাইব্রিড বস্তু নেখাও নহয়, লো ব্রিড বস্তুহে খাও। আৰু শুনা, তুমি কিন্তু লো ব্রিডৰ বস্তুহে খাবা দেই, তেতিয়া তোমাৰ প্ৰেছাৰ লো হব, বিপি লো হব, চেহেৰাও লো হব, তেতিয়া তোমাৰ একো চিন্তা নাথাকিব। কোম্পানী এটাত কাম কৰো, আমাৰ কোম্পানীটোৰ কাম হৈছে ঘৰত ৰখা ল'ৰা ছোৱালী যদি দৰকাৰ হয় তেতিয়া আপুনি নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। হলিউড আৰু বলিউডৰ জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আপোনাক আমি এটা কথা ক'ম বুলি ভাবিছিলোঁ, আৰু কথাটো আলোচনা কৰিবলৈ নয়ন আৰু মই আজি আপোনাৰ ওচৰলৈ যোৱা কথাই আছিলে। আপোনাক যিহেতুকে ইয়াত পায়েই গ'লোঁ, ইয়াতে পতাই ভাল হ'ব বুলি ভাবিছোঁ। হ'ব দিয়া, আমাৰ এষাৰ কথা আছে নহয়, বোলে বহিব জানিলে মাটিয়েই পীৰা, খাব জানিলে চাউলেই চিৰা। আরে ম্যাডাম, আহক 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 আহক, আহা ভন্টি আহা, বলা মোর অফিসর লগে বলা। এ একো নাই একো নাই একো নাই একো নাই, আহা আহা আহা, আহক বাইদেউ আহক, আহা আহা, একো নাই একো নাই একো নাই, বহক। গুড মর্নিং ম্যাডাম। গুড মর্নিং। মর্নিং, কোকসুন আপনা কিটা মই কি দরে সহায় করু? এক মিনিট। হ্যালো, আরে গুপ্তাজি। হ্যাঁ গুপ্তাজি বলিয়ে, কিয়া? আরে আসাম কা লড়কি ফার্স্ট পজিশন মে আ গয়া বিউটি কন্ট্রাস্ট মে, আরে কিয়া বাত হে, কিতনা মিলা? $18। আরে থ্যাঙ্ক গড। আরে ঠিক হে গুপ্তাজি, মে আপকো রাত মে ফোন করতা হুঁ, ঠিক হে? ওকে বাই, সি ইউ, থ্যাঙ্ক ইউ। আহ ম্যাডাম, মই ফরেনৰ পৰা ডাইরেক্ট ইয়া লুকি আহিছো, এনি টাইম গুটে মোৰ ফরেনৰ ফোন বিলাক আহি থাকে। আপোনালোকক বেছি সময় দিব নোৱাৰিলেও লোকেল বুলি মই ফাৰ্ষ্ট প্ৰিফাৰেন্স দিম। কোক মেম, অঁ মই নিজ মুখেৰে কওঁ, এয়া মোৰ ছোৱালী লাকি। হাই, তাই বিশ্ব সুন্দৰী হোৱাৰ ইচ্ছা, বিশ্ব সুন্দৰী হোৱাৰ মন মোৰ মাৰো আছিল। হল নে মেম? নহল, তাৰপিছত মোৰো মন আছিল। আপুনিও নহল? তাৰপিছতে মোৰ ছোৱালীৰ বিশ্ব সুন্দৰী হোৱাৰ মন। আপোনালোকৰ সকলোৱে হাই এম্বিশ্যন, এই বিষয়ত মই যদি কনসাল্ট কৰিবলৈ যাওঁ ৰেজিষ্ট্ৰেশ্যন ফিজটো জমা দিব লাগিব। ফিজটো কিমান? 1500। এয়া লওক। থ্যাংক ইউ। নিজ মুখে কথা আখাৰ কওঁ, টকা 2000 দিলো কামটো ফাস্ট কৰিবৰ কাৰণে। ঠিক আছে, থ্যাংক ইউ। আসলতে ফিমেল পার্টটো মোৰ মিসেছে চাই, তেওঁ অলপ ব্যস্ত, ডেমো এটা দিবৰ কাৰণে গৈছে, বেয়া নাপাব, মই কনসাল্ট কৰো। নিজ মুখে কথা আখাৰ কওঁ, কনসাল্ট কৰে জি কৰে কৰি থাকক, মুঠৰ ওপৰত মোৰ ছোৱালীক বিশ্ব সুন্দৰী কৰি দিয়ক, মৰিলেও জমৰ আগত যাতে মই ক'ব পাৰোঁ মই বিশ্ব সুন্দৰীৰ মাক। কথা আশাৰ কওঁ, বেয়া নাপাব। নাপাওঁ কওক। তাইৰ লগৰ আটাইৰে বিয়া হ'ল, তাইলৈ কোনো দৰাই নাহে, দেউতাকৰ অজস্ৰ টকা পইচা, কিবাকৈ বিশ্ব সুন্দৰীটো হ'লে তাইৰ বিয়াখন দিব পাৰোঁ, কিবা এটা কৰক, তাই ৰিহাৰ্চেল অকণ কৰাই দিয়ক। তোমাৰ নাম? লাকি। লাকি বাবু, অ বাবু, ৰবিচোন, মই বিশ্ব সুন্দৰী হ'ব পাৰিম নে ছাৰ? পাৰিব পাৰিবা, কিয় নোৱাৰিবা? বাবু দেৰি হৈছে, সোনকালে আহক। নিজ মুখে কথা আশাৰ কওঁ, বেয়া পাব নাই? নাই নাপাওঁ কওক। সেই মানুহজনে তেতিয়াৰ পৰা আপোনাক মাতি আছে। এহ কি ক'ব বাইদেউ, ব্যস্ত মানুহ যে বৰ দিগদাৰ কৰে, এক মিনিট ৰব, মই আহিছোঁ। বাবু সোনকালে আহক, দেৰি হৈছে। কি হ'ল? চাৰ্টটো দিয়ক, মোৰ কাষ্টমাৰ লৈ আছে। মোৰ কাষ্টমাৰ আছে, দেখা নাই নেকি? চাৰ্টটো খোলক, বেলেগ লৈ আহিব। ৰবা হে, কাষ্টমাৰ আছে, ৰবা ৰবা ৰবা, মই খুলি দিম, ৰবা সোনকালে দিয়ক, মোক মাৰিব নহবা মানুহে, গম পাইছে নে? এইটো লোৱা। ঠিক আছে, আপুনি বেলেগ লাগিলে লৈ আহিব। ঠিক আছে। বৰ দিগদাৰ দিয়ে বুজিছে, সি বৰ অকৰা, মোৰ ঘৰত কাম কৰা ল'ৰা, ৱাশ্বিং মেচিনত কাপোৰ ধুৱে, সেইকাৰণে চাৰ্টটো খুলি লৈ গ'ল। বাৰু লাকি, তোমাক মই ডেমো পাছতো দিম, এতিয়া কথা এটা সোধো,
তুমি কি খাই ভাল পোৱা? কণী ডিমা। হব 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 হব, এতিয়া মই পরিবেশের উপর সুধু, অসমৰ গড় কত পোৱা যায়? হাতীগড় আৰু নুমলীগড়। গুড, তুমি ডান্স জানা নেকি? জানো। কি কি ডান্স জানা? সত্ৰীয়া ডান্স আৰু বিহু ডান্স। আচ্ছা লাকি, তুমি মোক সত্ৰীয়া অকণ নাচি দেখুৱাবা। মা, গানটো এবাৰ গাই দিয়া না। হব বলক বলক। বলা মা, গানটো এবাৰ গাই দিয়া না। ফুল ফুলিছে বসন্তত, তুমি জানমনি বহাগত, প্রতিটো বহাগতে মরম যাচু অন্তরত, তুমি জানমনি ঐ মুরে ঐ কলিজা। হারদি কুমল জোনাক মায়ারে মন উতলা। কি হল, কিয় এমান পলম করিলা? কাস্টমার আছিল, বড় সাংঘাতিক কাস্টমার দেই, শেষত জেনিবা জেনে তেনে পঠাইছো আৰু। সি কথা কি কস্টিউম করে আছিলা কাস্টমার আগত? ডেমোটো দি থাকতেই ধুবিটো আহি চুলাটো খুলি লৈ গলহি। তুমি তো কাইলে দিম বলি কলে, কি হল হয় কোৱাচোন? তার বোলে কাস্টমার আহি রই আছেহি, চুলাটো পিন্ধি বিয়া খাবলৈ যাব। রাম ওই কাস্টমারে কিবা গম পালে নেকি? তলকিবই নোৱাৰিলে নহয়, মই কলো হি আমাৰ ঘৰৰ কাম কৰা মানুহ, বৰ কৰা, হি ওয়াশিং মেচিনত কাপোৰ ধুবই, আকুৰ গুছ তাক লাগিবই। ভাল বাছি আহিলা আৰু এবাৰলে। ওই তৰা, আমাৰ মেম্বাৰ বাঢ়িছে, কাস্টমারজনী দেউতাকৰ বোলে অজস্ৰ টকা পইচা আছে। ভাল কথা, আমাৰ বিজনেছত হেল্প হ'ব। তুমি মালিকক কথাটো কলা নে নাই? পাতিলো, মালিকে খুব ভাল পাইছে, আজি সন্ধিয়াই মিটিংখন পাতিবলৈ কৈছিলে, পিছে তুমিও নাই যে আৰু মানুহ মতা নহল। হেয়া মালিকক কথাটো কব লাগিছিল নহয়, কলা নে নাই? নাই কোৱা। এটা তুমি কাম কৰা, মই ভাতগিটা বনাই লওঁ, তুমি মালিকৰ ঘৰলৈ গৈ কৈ আহাগে যে কালিলৈ মিটিং আছে, আজি দিয়াত অসুবিধা হল। হব বাৰু, কিন্তু তাত যদি মোক ভাত বনাই খাই আহিবলৈ কয়? ওয়া, সেইটো বেছি ভালৰহে কথা, আকৌ তোমাৰ বিজনেছত সহায় হব আকৌ। ঔ তৰা, তোমাৰে মোবাইলটো দিয়া, গান এটা বজাই লৈ মই খুটাটো উঘালি লওঁ গৈ। ঠিক আছে, হব দিয়া, এইটো মোবাইল মই আহো। ঠিক আছে যোৱা। বাজি থাক, কোনটো খুটা উঘালো, বাস এইটো খুটাই ভাল হব। দে তেরি, ইমান ডাঙর ডাঙর জায়গা চুর হই, আমার তো তে মামুলি। সেটো হয়, কিন্তু চুর ধরাটো তো পুলিশের কারণে মামুলি। আমি নদ্রো কিয়? এ দুখ লাগে হা, মিসেস কাকতির হাতে চা একাপ খাবলে পোয়া হলে ভাল লাগিলে হ। এই জহর মাল তো ভিতরতে আছে সাগে। বহুত দিনে চিন্তা নকৰা কথা এটা যেতিয়া আনে মনত পেলাই দিয়ে, মনটো বড় আনন্দ লাগে, বুঝছেনে? Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by Anmol Butterback, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়াইছে Super Vesmol 33 Case Kala, সুৰক্ষিত কালে মেৰে বাল, Vesmol নে কিয়া কামাল, Amul the taste of India, Bimal, আহে আহে কিশোৰৰ দম, Vivel so kismis meletelo, Atul Auto, Good night fast card, পঢ়াইছে ধ্যান হাতানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর, Nerolac সুরক্ষা, Chucky or nothing, Wildstone coat, TVS XL 100, Idea 4G, Prestige pressure cooker, Airtel, India's first open network, Himalaya moisturizing aloe vera face wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, আৰু Nihar Jasmine. কি করে আস, হা চাওয়া ফেলে আসুন, তোমার লগত কথা এটা আছে। কি হল, কেলে মাতিছিল? ৰবা, তোমাক বহাচোন আগতে। না না না, বহাবহি নাই, কওকচোন কি হল। তুমি যে এই স্কুটারখান সাফা করে আস, এই বিশ্বকর্মার লাগে দেখুন বহুদিন আছে হা। বিশ্বকর্মার কারণে সাফা করা নাই, মই অলপ ইউনিভার্সিটিলে যাম। তুমি ইউনিভার্সিটি যাবা কিয়া? মই ইউনিভার্সিটিলে যাওয়াটো ইমান আচরিত হয়েছে যে কিয় নহয় মানে, আমার ঘর যে আছে যে মাহির ছোৱালীজনী মুন, তাইর কিবা ইউনিভার্সিটিত কাম এটা আছে, সেইটো কারণে যাম। তাই যোৱা নাই নেকি? নাই যোৱা, মা আহিলে যাব তাই। ও, তোমার মায়েরও নাই নেকি?
মা নাই নহয়, মা কোনোবা ফ্রেন্ড এগৰাকীৰ ঘৰত বিয়া খাবলৈ গৈছে। এ নকপাতা, একেদিন মোৰো টাইট ডিউটি চলি আছে হা, বুজনা কাৰোলৈ সময় পোৱা নাই। এইটো নাটাকে আমুন, তাৰ লগতো মই দুটা কথা পাতিব পৰা নাই। বেচেৰিক লাগি বিয়াও লাগছে, সিদিনাখনে সেই ভেকটো চুৰ কৰি নিলাক। তাকে অ কলিতা দা, এটা কথা কওকচোন, আমাৰ ইয়াত বাৰু চুৰৰ উৎপাতটো কিয় ইমান বাঢ়িছে? তেৰি তো নাই নাভাবা, নিচিন্তাকে ফটাককৈ মুখেদি জি আহ, তাকে কৈ দে হা। আমাৰ এনে চুৰকিটাক তোনে কিয় দুখ দি থাকা হা? চুৰ ক'ত নহয় হা? সেইটো হয়, চুৰ বাৰু বেলেগতো হয়। অ আমেৰিকাত হয়, ৰাছিয়াত হয়, চীনত হয়, ফ্ৰান্সত হয়, ক'ত চুৰ নহয় হা? আপুনিচোন প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে কোৱাই দি ক'লেহে। ছাৰক মই বিৰাট ভাল পাওঁতো, মই সেইকাৰণে ছাৰক পুৰা অনুকৰণ কৰোঁ। হয় নেকি? অৱশ্যে হয়, চুৰ বেলেগ ঠাইতো হয়। ইমান ডাঙৰ ডাঙৰ জেগাত চুৰ হয়, আমাৰ তাতে মামুলি। সেইটো হয়, কিন্তু চুৰ ধৰাটোতো পুলিচৰ কাৰণে মামুলি। আমি নধৰো। কিয়? এ দুখ লাগে হা। হা? এ মোন, এই চুৰ গিলাখনক ধৰিলে মোৰ বিৰাট দুখ লাগে, মোৰ চকু বনি ওলাই যায়। কিনো কয়? অ তুমি চ, আমি চাকৰি কৰি খাইছো, সিহঁতে চুৰ কৰি খাইছি। তুমি এতিয়া চোৱা, সিহঁতক যদি মই ধৰি আনি ফেলে জেলত ভৰাই থওঁ, সিহঁতৰ ফেমিলিবিলাকৰ কি হ'ব? তুমি এবাৰ ভাবি চোৱাচোন। অঁ আচ্ছা, তুমি ভাবি থাকা মা সুধা। এই শুনকচোন শুনক, হেৰি বাৰু কি কয়, আজি সন্ধিয়া অলপ সোনকালে আহিবচোন, মিটিং এখন ৰাখিছোঁ। কিহৰ মিটিং? ভাদ মাহৰ মানে নাম পাতি শেষ হ'লে এবাৰ ভাওনা এখন পতাৰ কথা ভাবিছোঁ। মই ভাওনা বিৰাট ভাল পাওঁ। কি কয়? কেইবাবাৰো বহুত প্ৰাইজ পাইছোঁ, দুইবাৰ ভাওনা প্ৰতিযোগিতাত মই দুইবাৰ দুখন কুইপাৰ পাইছোঁ। কি কৰো চাবা, খিতাও নাকিতাও খেলি কীৰ্তি নাকি ধেই, খিতাও নাকিতাও খেলি কীৰ্তি নাকি ধেই, ধেই ধেই ধেই। আহিব ৰব, মোক যে মাতি আনিছিল কিয়? তোমাক মই কিয় মাতিছিলো জানা? তোমাৰ লগত কথা পাতি ভাল লাগে, মোৰ বহুত দিন তোমাৰ লগত কথা পাতিব পৰা নাই, সেই দেখি তোমাৰ লগত আজি এই ভাওনাৰ খবৰটো পাই গেলো না। ফূৰ্তি লাগিল, ফূৰ্তি লাগিল। মই যে কিবা এটা কৰি আছিলো, ইমান যদি কথা পাতিবলৈ মন, আপুনি তললৈ নগ'ল কিয়? তেৰি আমি হ'ল চিনিয়ৰ মোৰ, আমাৰ বয়স হৈছে, তুমি আহিলা দা, কি হ'লা বুঢ়া? ই মোক বুঢ়া বুলি কৈ গেলা কাই, মৰমো লাগে চল তোক। এইবিলাক ভাওনাত মই ডাইৰেক্ট জোৰ জবৰদস্তি কৰোঁ হ'লো, মই কংসৰ ভাওটো ল'ম। খিতাও নাকিতাও খিলি কীৰ্তি নাকি ধে, খিতাও নাকিতাও খিলি কীৰ্তি নাকি ধে, ধে ধে ধে। আয়া, পুৱাই পুৱাই মিছেছ কাকতিৰ হাতেৰে চাহ একাপ খাবলৈ পোৱা হ'লে ভাল লাগিলে হয়। এই জহৰ মালটো ভিতৰতে আছে চাগে, আজি ৰাতিপুৱাৰ মৰ্ণিং ৱাকো কৰা নেদেখিলোঁ নহয়। ভিতৰলৈ সোমাই গ'লে এই জহৰ মালটোৱে বাধা দিব নহয়। অ' এই আলহী ছোৱালীজনীক লগ পোৱাৰ চলেৰে ভিতৰলৈ সোমাই যাব পাৰি। এ নাই, তাৰ আগতে পেপাৰখন পঢ়ি অলপ বহিয়ে লওঁ। গোটেই দেশখনৰ খবৰ এই জাপটোতে থাকে নহয়। বা এই জহৰমালটোৱে ফুচফুচাই আহিলেই নহয়। পাউদাৰৰ টেমাত আঠ আনা, চাৰি আনা, পাঁচটকীয়া, দুইটকীয়া জমা কৰিব পাৰে, পইচা দি পেপাৰ এখন কিনি পঢ়িব নোৱাৰে? পুৱাই পুৱাই টেমাত গৰম দি কথা নক'ব দেই, পেপাৰ এখন কিনি পঢ়াটো ডাঙৰ কথা নহয়। এ সেইকাৰণেতো কৈছো, বাৰু এইবিলাক বাদ দিয়ক। এই ৰাতিপুৱাই কাউৰীৰ নিচিনা কা কা কৰিব কিয় আহিল? মৰ্ণিং ৱাকত গৈছিলোঁ। মৰ্ণিং ৱাক কৰি থাকোঁতে ভাবিলোঁ কাকতিক বহুদিন লগো পোৱা নাই, কথাও পতা নাই, সেইকাৰণে পাক এটা মাৰি যাওঁ বুলি আহিলোঁ। অ' আহি পেলাই পুৱাই পুৱাই আপোনাৰ গেলা গালিখিনিহে শুনিলোঁ। হেৰি কেওঁ, বন্ধু মানুহৰ লগতে যদি মুখৰ খজুৱতি নামাৰোঁ তেনেহ'লে কাৰ লগত মাৰিম কওকচোন? পিছে ৰাতিপুৱাই আপোনাক দেখাৰ লগে লগে চাহ একাপৰ কথা মনত পৰিছে, কিন্তু এতিয়া বনাই দিয়ে কোনে? মিছেছ কাকতি ঘৰত নাই যেন পাইছে। বুজিছে কেওঁ, এই মানুহজনী ঘৰত নাথাকিলে ঘৰখন কিবা ঘৰ যেন নেলাগে। মিছেছ কাকতি ঘৰত নাই নেকি? নাই, এই কিবা সৰু বিয়া এখন খাব গৈছে। তেনেহ'লে চাহ খোৱা নাছিল। আৰে চৈতান,
কি মাথাত কি শয়তানি বুদ্ধি পকাই আছে? এ নহয়, পিঠিখন কিবা খাল মাই ধৈছে। আ গল, আপোনাৰ বডি ড্যামেজ হৈ গল। অরে আপুনি সিটাত উঠিব রেডি হওক। আৰু আৰু এটা কথা এতিয়াই কৈ থৈছো দেই, আধা মৰা হৈ ঘৰত পৰি থাকিলে মই কিন্তু আপেল আঙ্গুৰ এইবিলাক দিব যাব নোৱাৰো, এতিয়াই কৈ থৈছো। হেৰি নহয় কাকতি, আপোনাৰ ভাগিন ছোৱালীজনী গল নেকি? নাই। ইচ, আছে, বেছি বৰ সাধুৰ ছোৱালী দেই। সিদিনা আহিব সময়ত বাটত লগ পাই যেনেকেহে ক'লে, আংকুল এবাৰ যে তুই ঘৰলৈ আহিবচোন, এইকেইদিন আহিবলৈ সময়ে কৰিব পৰা নাই, বুজিছেনে? সময় পাই আহিলে যে ভাল কৰিলে। আপোনালোকৰ কথা এটা আছে, শুনক। কওকচোন। বহুত দিনে চিন্তা নকৰা কথা এটা যেতিয়া আনে মনত পেলাই দিয়ে, মনটো বৰ আনন্দ লাগে, বুজিছেনে? এই কথাটো আমাৰ ভাড়াঘৰত থকা নতুনকৈ অহা সেই যে ল'ৰা ছোৱালীহাল, সিহঁতে মনত পেলাই দিছে। কি কথা কওকচোন? মানে কথা হ'ল কি, আমাৰ এই নামঘৰটোত ভাদমহীয়া নাম পাতিব লাগে, বুজিছেন নাই? আমাৰ এই ভাদ মাহটোত নামঘৰটো উকা হৈ থকাৰ কাৰণে বৰ বেয়া লাগিছে। সেইকাৰণে ভাবিছোঁ ভাদ মাহৰ সংক্ৰান্তিৰ দিনাখন আমি এই ভাওনা আৰু নামৰ আয়োজন কৰিছোঁ। আপুনি সকলোকে খবৰ চবৰ দিব। আজি আবেলি আমি সকলোৱে ইয়াতে লগ হ'ম, লগ হৈ আমি সকলোৱে আলোচনা কৰিম। বৰ ভাল কথা। আচলতে আমি ব্যস্ততাৰ মাজত থাকি মহানগৰীত আমাৰ কৃষ্টি সংস্কৃতিৰ কথা পাহৰিয়ে পেলাইছোঁ। মই এজন ভাল পাঠক, মোৰ দেউতা পাঠক আছিল, আচলতে আমাৰ ঘৰখন পাঠকৰ ঘৰে। ঠিক আছে, তেতিয়াহ'লে আমি সকলোৱে মিলি বৰষা চলাম, এই কিবা বোলেনে প্ৰস্তুতি চলাম। আপুনি সকলোকে খবৰ দি দিব, আইসকলকো খবৰ দিব। আপোনাৰতো আইগৰাকী নাই? মই ভাবোঁ সময়মতে মোৰ আইগৰাকী আহি উপস্থিত হ'ব। তেনেহ'লে মই উঠো দিয়ক। এৰা, মোৰ আই থকা হ'লে আপোনাক চাহ একাপ বনাই খোৱালেহেঁতেন, নে ময়ে বনাওঁ নেকি? পাৰি। নোৱাৰে, আপোনাক চাহ বনাই খোৱাবলৈ মই নোৱাৰে। তেখেত আহক, লাৰু লস্কৰে ভালকৈ চাহ একাপ খামহি, আহক। পঁচাতৰ হাত দি খুৱাইছোঁ তোক মই লাৰু লস্কৰ। কথাটো হয় না নহয় মই আগতে কনফাৰ্ম হৈ লওঁ ৰ। হেল্ল' ঐ বৰাণী, ইমখা মই কি শুনা পাইছোঁ ঐ? তই বোলে মিডিয়াৰ মানুহ মাতি পাব্লিচিটি আৰম্ভ কৰিয়ে দিলি, তোৰ ঘৰত বোলে মিডিয়াৰ মানুহ ঘিচঘিচাই আছে হয় না? হেল্ল' হেল্ল', এ ক'তনো মিডিয়া মাতি পাব্লিচিটি কৰা দেখিলেহে? আমাৰ বিয়া ফটোখনহে উঠিছিলোঁ। কি, তই বিয়া হোৱাই নাই এতিয়াও? অঁ, কিয় নহ'ব, হৈছে আকৌ। বিয়া ফটোখন মানে ফ্ৰেমত থওঁতে পোকে কুটিলে, এতিয়া সেই ডকুমেণ্টছবিলাকৰ লগত এখন ছাবমিট কৰিব লাগিব। এই পোকে কুটা ফটোখননো কেনেকৈ ছাবমিট কৰোঁ কওকচোন? হেই, সেইকাৰণে নতুনকৈ উঠিলোঁ আকৌ। বুঢ়া কালৰ ফটো দিলে কেনেকৈ হ'ব ঐ? হেল্ল' হেল্ল', এই বৰ খেখে আছে ফোনটোৱে। হেল্ল', এই নহয় বমনি, আজিকালি ডেকাকাল বুঢ়াকালৰ ফটো বুলি কথা নাই নহয়। আজিকালি যি কেমেৰা ওলাইছে, ডেকাক বুঢ়া কৰি দিব পাৰে, বুঢ়াক ডেকা কৰি দিব পাৰে। আমিও সেইকাৰণে উঠিলোঁ, আমাক একেবাৰে ডেকা কৰি দিব ফটোখনত। হ'ব দে, আমিও উঠিব লাগিব। পিকনিক কেতিয়াৰ পৰা কৰিবি? হেই নহয়, আপুনি আহিব, কথা পাতি ল'ম আকৌ। অঁ হ'ব দে, যাম দে। ঐ বৰাণী, এতিয়া মই ৰাখোঁ দে, বেলেঞ্চ শেষ হৈছে, হ'ব দে। হায়ে, বেলেঞ্চ শেষ কথা ক'বলৈ আহিছে, ইমান কনজুচ। মতা মানুহৰ পেট পালিও মাইকী মানুহৰ পেট পোৱাটো মস্ত টান। বৰাণীয়ে পুৰণা ফটোখন নিদি নতুন ফটো এখন উঠিকে দিছে, অথচ ইটো কথা মোক কোৱা নাই। ময়ো নকওঁ নহয়, ময়ো এখন নতুন ফটো উঠিকে দিম, আৰু প্ৰেক্টিছো মই একলাই একলাই ঘৰতে কৰিম। ৰহ বাপ পেকে, ব্ৰহ্মৰ লগত কথাটো পাতিয়ে লওঁ। ঘৰৰ কিছু কথা শুনা বিৱৰণ।
পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর আগবহালে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম ফিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট কার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন